নমস্কাৰ। আমি যেতিয়াই যিকোনো এটা বিষয়ৰ সন্দৰ্ভত পুংখানুপুংখভাৱে অধ্যয়ন কৰিব বিচাৰোঁ বা সেই বিষয়টোৰ সন্দৰ্ভত অধিক তথ্য জানিব বিচাৰোঁ, তেতিয়া আমি কি কৰোঁ বাৰু? তেতিয়া নিশ্চয় আমি গুগলৰ চাৰ্চ বাৰত গৈ আমি সেই বিষয়টোৰ টাইটেলটো লিখি চাৰ্চ কৰাৰ লগে লগে গুগলে আমাৰ সন্মুখত সেই বিষয়টোৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ আৰ্টিকেল আমাৰ সন্মুখলৈ আগবঢ়াই দিয়ে আৰু সেইসমূহ অধ্যয়ন কৰি আমি সেই বিষয়টোৰ সন্দৰ্ভত আমি জ্ঞান বৃদ্ধি কৰিব পাৰোঁ, নহয়নে বাৰু? গতিকে বৰ্তমান সময়ত গুগল আমাৰ সকলোৰে বাবে পথ প্ৰদৰ্শকস্বৰূপ হৈ পৰিছে। এই বিশ্বৰ যিকোনো প্ৰশ্নৰ উত্তৰ আমাক দিবলৈ সক্ষম হোৱা এই গুগল আমাৰ মাজলৈ বাৰু কেতিয়া আহিছিল আপোনালোকে জানেনে? গুগল আমাৰ মাজলৈ আহিছিল 1998 চনৰ 4 ছেপ্টেম্বৰত ইউ এছ কেলিফোৰ্নিয়াৰ ষ্টেনফৰ্ড ইউনিভাৰ্চিটিৰ লেৰি পেজ আৰু তেখেতৰ এজন সহযোগী বন্ধুৱে খুব সুন্দৰভাৱে ডিজাইন কৰি গুগল আমাৰ মাজলৈ আগবঢ়াই দিছিল। আমাৰ মাজৰ প্ৰায় 80% লোকেই যিকোনো এটা বিষয়ৰ সন্দৰ্ভত জানিবৰ বাবে গুগলক কেৱল মাত্ৰ ব্যৱহাৰ কৰে ছাৰ্চ ইঞ্জিন ৰূপে, বা সেই হিচাপতেই গুগলক তেওঁলোকে চিনি পায় বা বুজি পায়। কিন্তু গুগলৰ এনে কিছুমান ছিক্ৰেট ট্ৰিক্স এণ্ড টিপছ আছে যিসমূহ জানিলে আপুনি অভিভূত হৈ পৰিব। আজিৰ এই ভিডিঅ'টোত মই গুগলৰ এনে কিছুমান ছিক্ৰেট ট্ৰিক্স এণ্ড টিপছৰ বিষয়ে আপোনালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ, যিসমূহ জানিলে হয়তো আপোনালোক আনন্দিত হৈ পৰিব। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আপুনি যিকোনো ফটো যদি মেক্সিমাম জুম কৰি যদি ওচৰৰ পৰা চাবলৈ ভাল পায় তেন্তে আপুনি গুগলৰ চাৰ্চ বাৰত গৈ জুম কুইল্ট বুলি টাইপ কৰিব, তেতিয়া দেখিব এখন ফটো আহিব। সেইখন ফটো ইমানেই জুম হ'ব যে আপোনাৰ মোৰ জীৱনকাল শেষ হৈ যাব, কিন্তু এই ফটোখনৰ জুমিং কেতিয়াও শেষ নহয়। চাওকচোন, ইয়াত অলপ মই স্পীড কৰি দিছোঁ, আপোনালোকে এই ভিডিঅ'টো শেষ হোৱাৰ পিছত আপোনালোকে নিজে চাব পাৰিব কি সুন্দৰ। আমি যদি গুগলত যদি আমি গুগল গ্ৰেভিটি বুলি টাইপ কৰোঁ তেন্তে দেখিব যে গুগলৰ লগটোৰ লগতে সপৰিয়াল তললৈ খহি পৰিব আৰু তাৰপিছত আপুনি গুগলটোক দলিয়াব পাৰিব এনেকৈ। চাওক, লগতে যিমানখিনি আছে গোটেইখিনি দলিয়াব পাৰে, কিন্তু যিমানেই আপুনি দলিয়াক ওপৰলৈ বাৰে বাৰে তললৈ খহি আহিব মানে গ্ৰেভিটিৰ বাবে। আৰু লগতে যিডাল চাৰ্চ বাৰ আছে সেইডালত কিন্তু আপুনি টাইপ কৰি কিবাকিবি চাৰ্চ কৰিব পাৰে। চাওক, আপুনি যদি 1998 চনৰ গুগলৰ যদি প্ৰথম পেজটো যদি চাব বিচাৰে তেন্তে আপুনি গুগলত চাৰ্চ কৰক গুগল ইন 1998, তেতিয়া আপুনি দেখিবলৈ পাব গুগলৰ একদম প্ৰথম পেজটো। যেতিয়া গুগল লঞ্চ কৰা হৈছিল গুগলক, তেতিয়া গুগলৰ প্ৰথম পেজটো কেনেকুৱা আছিল সেইটো আপুনি চাব পাৰিব। চাওক, একোৱেই নাছিল। চাওকচোন, অন্যহাতে গুগল গ্ৰেভিটিৰ দৰেই আপুনি যদি গুগলত যদি চাৰ্চ কৰে গুগল স্পেচ তেন্তে আপুনি দেখা পাব যে জিৰ' গ্ৰেভিটিৰ বাবে গুগলৰ লগটোৰ লগতে থকা যিখিনি সপৰিয়াল সেই গোটেইখিনি উপঙি থাকিব, তললৈও নাহে ওপৰলৈও নাযায়, মানে জিৰ' গ্ৰেভিটিৰ বাবে মানে উপঙি থাকিব। ইয়াতো আপুনি গুগলটোক দলিয়াব পাৰিব, ইফাল সিফাল কৰিব পাৰিব, লগতে সেই চাৰ্চ বাৰডালতো কিবাকিবি লিখি আপুনি চাৰ্চ কৰিব পাৰে। আপুনি যদি গেম খেলি যদি ভাল পায় বা আগৰ দিনত যিটো নকিয়া মোবাইলত যিটো এটা সাপৰ গেম এটা পোৱা গৈছিল সেই গেমটো যদি খেলিবলৈ ইচ্ছুক তেন্তে আপুনি গুগলত টাইপ কৰিব গুগল স্নেক, তেতিয়া আপুনি এই গেমটো খেলিবলৈ পাব। চাওক, সাপডালে এই আপেল নে কি জানো এইটো যিমান খাব সিমান দীঘল হৈ গৈ থাকে, কি ইণ্টাৰেষ্টিং! চাওকচোন, পুৰণা গেম এটাৰ মজা ল'ব পাৰিব। ইয়াৰ পিছত যদি আপুনি টাইপ কৰে তেন্তে আপুনি দেখিব যে টাইপ কৰাৰ পিছত যিখন গুগলৰ পেজ আহিব সেই পেজখন সম্পূৰ্ণৰূপে একপাক ৰোটেট হৈ ওলাব আপোনাৰ সন্মুখত। চাওকচোন, কি মজা, নহয়নে বাৰু? এবাৰ আপোনালোকে টাইপ কৰি চাব পাৰে গুগল আণ্ডাৰ ৱাটাৰ, তেতিয়া চাব গুগলৰ লগটোৰ লগতে চাৰ্চ বাৰটো পানীত উপহি থাকিব আৰু তলত এইবিলাক সাগৰীয় কিবা মাছ খেলি থাকিব। অন্যহাতে আপুনি যদি গুগলত গুগল মিৰৰ চাৰ্চ কৰে তেন্তে গুগলৰ গোটেই পেজটোৱেই মানে ওলোটা হৈ যায়, আমি আইনাত যেনেকৈ বস্তুবিলাক ওলোটা দেখোঁ তেনেকুৱা দেখা পাব।
আর কিবা সার্চ করলেও গোটেই তথ্যখিনি আপনি ওলোটাই দেখা পাব। নিশ্চয় ভাল পালে, যদি ভাল পালে ভিডিওটো লাইক করব, শেয়ার করব, আর আপনি যদি মোট চ্যানেলটা নতুন তেন্তে তলত থাকা রঙা বটনটো ক্লিক করে মোট চ্যানেলটো সাবস্ক্রাইব করব। ধন্যবাদ।